달래기 세르기 거물로. 아니 뭐 걸쇼? 도마르가 엔저관 끼는 거이자. 어버이 거다리 해 미케 니는 저 버티바 미커선데 불러 이런네 허컬로 골라 해 이런네 부자 발언 거 하에 부자 언더 버티바 미커선데 아주 미케 니엄 타게 하루 해런네 벽하거나 지금은 니엄 많이 뒤에 바지 허무 아이템이 거의 바지 허무 니엄 타게 해야 많이 쏠아 하에 আৰু এই ধৰণে অস্তিত্ব নহয়নে সকলো লোকে আজি ওলাই আহি তেওঁলোকৰ যি প্ৰতিমা সেয়া বিসৰ্জনে পৰিলক্ষিত হয় বৰ্তমান আমি য'ত আছোঁ এয়া হৈছে লাচিতঘাটৰ পৰিৱেশ আৰু লাচিতঘাটৰ এই ধৰণে প্ৰতিমা বিসৰ্জনে সকলো লোক ওলাই অহা পৰিলক্ষিত হৈছে কি ক'ব বহুত বঢ়িয়া মুহূৰ্ত আমি উপভোগ কৰিছোঁ তোমালোকে এনজয় কৰা কি নিউজ কৰিছা ভাল লাগিছে আৰু কি ক'ম আৰু আপোনালোক কোন ঠাইৰ পৰা আহিছে পানবজাৰ যথেষ্ট আনন্দ কৰিছে এই ধৰণে সকলো ওলাই আহিছে আৰু আমি দৃশ্য দেখাইছোঁ কি ধৰণে ফাঁচী বজাৰ আজি পৰিৱেশ যিটো আজি পূজা আনন্দ আজি ম্লান পৰিব কাৰণ কি কি ক'ব এই মুহূৰ্তত কি ক'ব বহুত বঢ়িয়া মুহূৰ্ত আমি উপভোগ কৰিছোঁ সব বস্তু পরিচালনা হয়ে আছে আর সবচেয়ে ডর কথা বেয়া নবাবতে আজ ড্রাইডে দিয়ে আছে যেখানে আমি কাজ করো ভালো ভালো হয় এই ধরনের সকল ভক্ত তার মনত বিত্যেক ভাবনা মানুহৰ যে মনত ফূৰ্তি আনন্দ আপোনালোকে দেখিছে সেয়া এবছৰলৈ নোহোৱা হ'ব পুনৰ এবছৰ পিছত আজি এই পৰিৱেশ আহিব আৰু দুৰ্গা পূজা সকলোৱে পালন কৰিব আধ্যাত্মিক পৰিৱেশত যি দুৰ্গা পূজা পালন কৰা হ'ব তাৰ পৰৱৰ্তী সময়ত বিসৰ্জন দিবলৈ সকলো ওলাই আহিব কিন্তু আজিৰ যি আনন্দ ফূৰ্তি এয়া এবছৰলৈ যাব আৰু এই ধৰণেই এই সকলোকে আজি দিনটো পালন কৰা পৰিলক্ষিত হৈছে যথেষ্ট নানি নিচিকা সোঁত মানুহৰ গৈছে আৰু এই লোকসকলে দেৱী বিসৰ্জন দিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে